আৰু এইখিনি মোৰ মেংগো আইচক্ৰীম বনোৱা হৈ গ'ল। 7 ঘণ্টা পিছত মই এনেকৈ উলিয়াই লৈছোঁ। আজি আইচক্ৰীম বনাব লৈছোঁ। এই যিহেতুকে ইমান উৎকট গৰম আৰু কিনা ঠাণ্ডাবিলাক বা আইচক্ৰীমবিলাক খায়ে থকা যায়, গতিকে আজি ভাবিলোঁ আমেৰে ঘৰতে বনাওঁ। আৰু তাৰে কাৰণে মই 3টা আম লৈছোঁ। আৰু আমকেইটা ধুনীয়াকৈ ধুই এনেদৰে ফালি লৈছোঁ। আৰু এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ কিয় জানেনে? আমখিনি উলিয়াবলৈ সহজ হয়। আমখিনি খুব বেছিকৈ পকা আছিলে, সেইকাৰণে বাকলিৰ পৰা উলিয়াবলৈ দিগদাৰী হৈ গৈছে। আৰু এতিয়া মই মিক্সিৰ জাৰ এটা লৈছোঁ আৰু আমখিনি এইখিনি ধুনীয়াকৈ সৰু সৰুকৈ টুকুৰা টুকুৰ কৰি দি দিছোঁ। আৰু আমখিনি ইমানেই পকা আছিলে, একেবাৰে বাকলিত লাগি ধৰিছে, এৰুৱাবলৈ দিগদাৰী হৈ গৈছে। আৰু মোৰ 3টা আমৰ এইখিনি ওলালে। ইয়াত এতিয়া মই সৰু কাপেৰে 1 কাপ চেনি দিছোঁ আৰু 1 কাপ গাখীৰ দি দিছোঁ। আৰু ইয়াতে সোৱাদৰ কাৰণে মই 2টা ইলাচি দি দিছোঁ। আৰু এইখিনি মই মিক্সিৰ জাৰত মিহি কৰি ল'লোঁ। আৰু এনেকুৱা মই কফি কাপ লৈছোঁ আৰু এইটো আইচক্ৰীমৰে আছিল, আইচক্ৰীম খোৱা। এই 2টা আইচক্ৰীমৰ আছিল আৰু এইকেইটা মই কফি কাপ লৈ লৈছোঁ। আৰু এইখিনি মোৰ আমখিনি ধুনীয়াকৈ পেষ্ট বনোৱা হৈ গ'ল। আৰু খুব ধুনীয়াকৈ মই এইখিনি মিহলাই ল'ম। এতিয়া এই আইচক্ৰীম গিলাচকেইটাত দি লৈছোঁ। আৰু এতিয়া ইয়াৰ ওপৰত দিবৰ কাৰণে সৰু পলিথিন, এই বস্তু অনা যায় যে আমাৰ গেলামাল দোকানৰ পৰা অনা যায়, চেনি দালি অনা, সেই পলিথিন মই এনেদৰে সৰু সৰুকৈ কাটি লৈছোঁ যাতে গ্লাছটোত দিব পাৰি। আৰু এনেকুৱা লবৰ এডাল মাৰি লৈছোঁ। আৰু এইখিনি গাখীৰৰ বনাইছিলোঁ। আমৰ অলপ কম হৈছিল, সেইকাৰণে অকণমান গাখীৰ দি 2টাত তেনেদৰে বনালোঁ। গাখীৰ আৰু চেনি দিছোঁ। আৰু এতিয়া ইয়াত অকণমান ফুটা কৰি শলা সোমাই দিছোঁ। আৰু এই শলাকেইডাল আইচক্ৰীম খোৱা শলা আছিলে আৰু মই থৈ দিছিলোঁ, পেলাই দিয়া নাছিলোঁ। কেতিয়াবা এনেদৰে আইচক্ৰীম ঘৰতে বনালে এনেদৰে দিব পাৰি, সেইকাৰণে মই পেলাই নিদিওঁ। আৰু গোটেইকেইটাতে এনেদৰে মই শলা সোমাই সোমাই দিম।
কফি কাপকেইটা অকণমান কোমল সেইকাৰণে এনেদৰে ভাজ লাগি যায়, কিন্তু যিকেইটা আইচক্ৰীমৰ কাপ সেইকেইটা কিন্তু খুব ধুনীয়া। আৰু এয়া মোৰ হৈ গ'ল। এতিয়া মই এইখিনি ফ্ৰিজত থ'ম পূৰা 7-8 ঘণ্টাৰ কাৰণে। আৰু এয়া মই 7 ঘণ্টা পিছত উলিয়াই লৈছোঁ। আৰু খুব ধুনীয়া হৈছে আৰু খাবলৈও সোৱাদ লগা আছে, কিন্তু শেষৰ ভিডিঅ'টো মোৰ ডিলেট হৈ গৈছে।